মাছটো ওলাইছে, এই ভিডিঅ'টো দেখিছোঁ, ভিডিঅ'টো দেখিছোঁ। বগাকে জিলিকি গৈছে, ওচৰত মানে আঁতৰত আছে অলপ। এই পুৰা বৰশীত ধ্যান দি আছে, ক'ত ৰিচিভ কৰিব। অঁ মই কৈ দিম বাৰু। অঁ মই তাক কৈছোঁ বাৰু। ঐ ঘৰৰ পৰা ফোন কৰিছে, ফোন মই যাব লাগিব নি। লাগি বদমাছ ভিডিও হল না, না এটা অফ করে দিয়ে।